ফ্ৰেঞ্চ এগো চাকচোন ইমান ডাঙৰ চাকি। এই চাকি গছত আগতে ডিজাইন কৰিছিলোঁ, অৱশ্যে ইয়াতে হোৱাইট কালাৰ দি ৰাখিছোঁ আৰু মই এইটোত আজি চাকি জ্বলাম। এইটোত ইমানখিনি তেল দি পেলাই এগছ চাকি জ্বলোৱাটো অসম্ভৱ নহয় জানো, সেইকাৰণে ভাবিছোঁ ইয়াতে মই পানীৰ চাকি জ্বলাম। কিন্তু মাটিৰ চাকি যে কেনেকৈ জ্বলাম চাওঁ আহকচোন। হেল্ল' ফ্ৰেণ্ডছ, কি খবৰ? জ্যোতিকা মিক্সয়িটিৰ মই জ্যোতিকাই আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। যিহেতু দীপান্দিতা নহয় জানো, সকলোকে জনাইছোঁ আন্তৰিক শুভেচ্ছা। এয়া মোৰ হাতত চাকচোন ইমান ডাঙৰ মাটিৰ এটা চাকি। এই মাটিৰ চাকিটো মই ধুনীয়াকৈ সজাই পেলাই কি ধৰণে পানীৰ চাকি মানে ইয়াতে জ্বলালোঁ তাৰে এটি ভিডিঅ' লৈ আহিছোঁ। ফ্ৰেণ্ডছ, মাটিৰ চাকিত দৰাচলতে পানী ভৰাই চাকি জ্বলাবলৈ অসুবিধা হয় নহয়নে? অকণমান আইডিয়া এটা দিম, একেবাৰে সহজ আইডিয়া। এই আইডিয়াটোৰ জৰিয়তে আপোনালোকে তেল ভৰালেতো পূৰা আধা লিটাৰ এক লিটাৰ তেল ইয়াতে লাগিবই আৰু চাকি জ্বলিব মাত্ৰ এগছ নহয় জানো। কিন্তু মই ইয়াতে তিনিগছ চাকি জ্বলাইছোঁ চাওকচোন। এইধৰণে একেবাৰে সহজ পদ্ধতিত আপোনালোকে ধুনীয়াকৈ এনেকৈ গৃহসজ্জা কৰিব পাৰে আজি আৰু কাইলৈ দিনটোত। কিমান ধুনীয়া লাগিব যদি ডাইনিঙৰ ওপৰত বা চেণ্টাৰ টেবুলত এইধৰণে পানীৰ চাকি ঘণ্টা ঘণ্টা ধৰি জ্বলি থাকে নহয়নে? আৰু সেইকাৰণে আচলতে আজি এই ভিডিঅ'টো লৈ আহিছোঁ। আৰু লগতে যোৱা বছৰ মই পানীৰ চাকিৰ ভিডিঅ' দিছিলোঁ আৰু বহুকেইজনে মোক অনুৰোধ কৰিছে, দলিচা আৰু আমাৰ স্কুলৰ ষ্টুডেণ্ট আৰু ওচৰৰ চুবুৰীয়া কেইবাজনো ফ্ৰেণ্ডে মোক অনুৰোধ কৰিছিল যে তেওঁলোকক মই পানীৰ চাকিৰ ভিডিঅ'টো দিব লাগে। ইয়াতে মই অকণ পানীৰ চাকিৰ বিষয়ে কৈ দিছোঁ আৰু এইটোৰ লগতে আগৰ ভিডিঅ'টো অকণমান দেখুৱাই দিম বাৰু। তেনেহ'লে ফ্ৰেণ্ডছ, দেৰি নকৰি আহকচোন ভিডিঅ'টোৰ মাজলৈ যাওঁ আৰু চাওকচোন এই দিয়া গছ কিমান ধুনীয়া লাগিছে। একেবাৰে ডাঙৰ এটা মাটিৰ চাকি। ফ্ৰেণ্ডছ, দেৰি নকৰি আহকচোন ভিডিঅ'টোৰ মাজলৈ যাওঁ। এতিয়া ফ্ৰেণ্ডছ, এয়া চাওকচোন ফ'ম এটুকুৰাৰ সহায়ত এইটো নীলা ৰং, এই বগা ৰংটো যিহেতু দি থৈছোঁ সেইকাৰণে এয়া নীলা ৰংটো ইয়াতে ধুনীয়াকৈ দি পেলাই আমি ধুনীয়াকৈ নীলা কৰি লওঁ আৰু এনেকৈ সম্পূৰ্ণ চাকিটোত নীলা কৰি লওঁ। অকণমান লৰিছে যিহেতু মই অকলে হাতেৰে, ষ্টেণ্ডডাল বেয়া হৈ আছে অকণমান। তাৰপিছত লৈছোঁ এয়া ৰেডি কৰি পানীৰ চাকি জ্বলাম যিহেতু, সেইকাৰণে লৈছোঁ এয়া ৰেডি কৰি এখন ডাঠ প্লাষ্টিক, অকণমান ডাঠ আৰু এয়া বগা প্লাষ্টিক। যদি আপোনালোকৰ নাথাকে তেনেহ'লে ডিস্প'জেবল গিলাচৰ তলৰ যিটো গোল অংশ সেইটো ধুনীয়াকৈ কেঁচি এখনৰ সহায়ত গোলকৈ কাটি ল'ব। এইদৰে গোলকৈ কাটি পেলাই সৰু ফুটা এটা কৰি ল'ব। মই ধূপ এডাল জ্বলি আছিল, সেই ধূপডালেৰে সৈতে ফুটা এটা কৰি ল'লোঁ আৰু ইয়াতে এটা কথা মন কৰিব, যেতিয়া কলিতাডাল বনাব অলপ টাইটকৈ চেপি পেলাই মানে গোলকৈ ঘূৰাই পেলাই কলিতাডাল বনাব, যাতে শলিতাডাল টান হয় তেনেকৈ মানে বনাব আৰু ৰেডি কৰি ল'ব। কি কৰোঁ চাই থাককচোন। আৰু তাৰ আগতে মই পাত্ৰটো সজাইছোঁ, সেইটো অকণমান দেখুৱাম কি ধৰণে মই চাকিটো আমাৰ চাকিটো সজালোঁ সেইটোও দেখুৱাম। এইখিনি ৰেডি কৰি লৈছোঁ, তাৰপিছত চাকিটো কেনেকৈ সজাওঁ চাওঁ আহক। ডাঙৰ চাকিটো সজোৱাৰ আগত এয়া চাওকচোন, আগতে এনেকৈ চিচাৰ পাত্ৰত মই ধুনীয়াকৈ এয়া পানীৰ চাকি বনাই পেলাই দেখুৱাইছিলোঁ। যদি ভিডিঅ'টো চোৱা নাই মই ডেছক্ৰিপশ্যনত লিংক দি থ'ম, নিশ্চয় চাব পাৰিব। এয়া ঘৰৰে ফুল দি সজাই দিছিলোঁ আৰু একেধৰণৰ একেটা প্ৰচেছতে মই ধুনীয়াকৈ পানীৰ চাকি জ্বলাইছিলোঁ। এইখিনি অকণমান দেখুৱাই লৈ আজিৰ ভিডিঅ'টোলৈ যাম আৰু কি ধৰণে মই কেনেকৈ সজাইছোঁ সকলোবোৰ দেখা পাব। মই অকণমান ৰং ব্যৱহাৰ কৰিছোঁ আৰু অকণমান মাইকা ব্যৱহাৰ কৰিছোঁ, একেবাৰে সাধাৰণ, নকলেও ধুনীয়াকৈ চাই থাকিলে আপোনালোকে বুজিব পাৰিব। তেনেহ'লে ফ্ৰেণ্ডছ, চাই থাকক। এতিয়া যিহেতু এইটো মাটিৰ পাত্ৰ, বহুত সময় পানী থলে অসুবিধা হ'ব, সেইকাৰণে মই মাটিৰ পাত্ৰটোত সোমাব পৰাকৈ এটা চিচাৰ বাতি ল'লোঁ আৰু এই চিচাৰ বাতিটোৱে ইয়াত সোমোৱাই দিলোঁ চাওকচোন। আৰু অকণমান
সুমুৱাই দি ইয়াতে মই ডিজাইন কৰিম। পানীৰ চাকি কেনেকৈ জ্বলাম আগতে দেখুৱাই থৈছোঁ, এতিয়া আপোনালোকে দেখি থাকিলে ধুনীয়াকৈ জানিব। এনেকৈ সুমুৱাই ল'লোঁ আৰু ইয়াতে বালিচন্দা অলপ এয়া ছটিয়াই দিছোঁ আৰু ঘৰতে থকা আমাৰ বিভিন্ন ধৰণৰ ফুলসমূহ আনি লৈ মই এই পাত্ৰটোত ভৰাই দিছোঁ। আৰু কি কৰোঁ চাওক, এতিয়া ইয়াতে পানী ঢালি দিছোঁ। পানী ঢালি দিয়াৰ পিছত এয়া আমাৰ হৈ গ'ল ৰেডি। এতিয়া ফ্ৰেণ্ডছ, মই ক্লে দি বনাই ৰখা গোলাপ ফুল পাত এইধৰণে মই এই পাত্ৰটোৰ কাষে কাষে অকণমান লগাই দিম। এয়া পাত বনোৱা বা ফুল বনোৱা মই দেখুৱাইছিলোঁ সিদিনাখন কিনি অনা ক্লেটোৰ পৰা কেনেকৈ বনাওঁ, আগৰ বহুতো ভিডিঅ'ত দি থোৱা আছে, সেইকাৰণে মই ইমান দীঘলীয়াকৈ দেখুৱাই থকা নাই, মাত্ৰ লগাই দিয়াহে দেখুৱাইছোঁ আৰু ৰং দিয়াও বিশেষ নেদেখুৱাওঁ। এনেকৈ অকণমান লগাই দি আৰু অকণ ধুনীয়া ডিজাইন কৰি ল'লোঁ। আৰু তাৰপিছত কি কৰোঁ, ভিডিঅ'টো চাই থাকিলেহে আপোনালোকে বুজিব পাৰিব। আৰু এনেকৈ ডাঙৰ চাকিটো ধুনীয়াকৈ সজাই কৰি ৰেডি কৰি ল'লোঁ জ্বলাবৰ কাৰণে। কাষে কাষে ফ্ৰেণ্ডছ, এয়া মই মাইকাৰ কথা কৈছিলোঁ, মাইকাও লগাই দিছিলোঁ যাতে চাকিটো দেখিবলৈ ধুনীয়া হৈ যায়, সেইকাৰণে অলপমান আঠাৰ সহায়ত এয়া মাইকাও লগাই দিছিলোঁ। চাওক ফ্ৰেণ্ডছ কিমান ধুনীয়া লাগিছে। তাৰপিছত অলপমান বালিচন্দা ইয়াতে জিলিকিবৰ কাৰণে ওপৰে ওপৰে ছটিয়াই দিলোঁ আৰু পাতকেইটাটো অকণমান ৰং দি দিলোঁ। তাৰপিছত এয়া বালিচন্দাখিনি দিয়া ভিডিঅ'টো কৰি থৈছিলোঁ, এয়া বালিচন্দা দিছোঁ। আৰু সুগন্ধি ওলাবৰ কাৰণে অকণমান আমি মূৰত সানা তেলকে ইয়াতে দি দিছোঁ। তাৰপিছত ফ্ৰেণ্ডছ, যিহেতু পানীৰ চাকি জ্বলাম হ'লেও অকণমান তেলৰ প্ৰয়োজন হয়, আমি ইয়াত 2 কাপমান মিঠাতেল ইয়াতে দি দিম। তাৰপিছতহে আমি দিয়া জ্বলাম। তেনেদৰে ফ্ৰেণ্ডছ দিয়া জ্বলাম আৰু কি কৰোঁ চাই থাকক ভিডিঅ'টো শেষলৈকে। আৰু সকলোকে দীপান্বিতৰ শুভেচ্ছা জনাইছোঁ।